Hello friends, কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক ভালে আছে jyotikamixyt মই jyotika আপোনালোক সকলোকে আপোনালোকৰ ওচৰলৈটি সুন্দৰ ফেব্ৰিকৰ ভিডিও লৈ আহিছো যেটো ফেব্ৰিক আপোনালোকে বেড কভাৰটো কৰিব পাৰে কুশন কভাৰত কৰিব পাৰে যদি ইচ্ছা কৰে তেনেহলে কোনোবাই যদি ডাঙৰ প্ৰিন্ট কৰি ভাল পায় তেনেকে কাপোৰ বা স্ট্ৰিডাৰটো কৰি ল'ব পাৰে তেনেহলে ফ্ৰেন্ডছ যেনে কৰি আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ চাকচোন এটো হৈছে পুৰণা একদম বহু দিনৰ পুৰণা 25 বছৰ মানৰ আগৰ এটো পিলো কভাৰ হয় বেড কভাৰখন বেয়া হৈ গৈছিলে আৰু এটো মই টুকুৰাটো ইয়াৰ পৰা কাটি থৈছো মানে এৰুৱাই থৈছো যেহেতু পুৰণা হৈ গৈছে আৰু চাকচোন ফেব্ৰিক ডিজাইনটো কিমান ধুনিয়া হৈ আছে 1996 তে কৰা এটো ফেব্ৰিকৰ কাম আৰু এতিয়াও কোনো বেয়া হোৱা নাই অতি সুন্দৰ হৈ আছে আপোনালোকৰ লগত শেয়াৰ কৰিছো আপোনালোকে চাকচোন অকনো ৰঙো যোৱা নাই কিমান বাৰ ধুইছো গাৰুৱাৰ ফাটি গলগে টুকুৰাটো ফেব্ৰিকৰ ৰৈ গল কিন্তু ফেব্ৰিকটো ধুনিয়া হৈ আছে কেনেকুৱা লাগিছে বাৰু ফ্ৰেন্ডছ
এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বহু লোকে মোৰ ভিডিঅ'সমূহ চাই কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আগবাঢ়ি যোৱাত সহায় কৰিব আৰু মনটো বেয়া লাগে ভিডিঅ' দিবলৈ মনেই নাযায় যিহেতু ভিউজ একেবাৰে কম প্লিজ সকলোৱে ভিডিঅ'বোৰ চাব আৰু আগবঢ়াই নিব বুলি আশা কৰিছোঁ তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহোঁ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আৰু নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ